পানটো মুখত ভৰাই লওঁ
যিহেতু বেংগলী ৱেডিং হয় তো আমাৰ শাৰীয়ে দিয়ে তো এইখন হৈছে ফাৰ্ষ্ট বানাৰসীখন যিখন ৰিচেপশ্যনত পিন্ধিব আৰু আৰু এইখন হৈছে আশীৰ্বাদ মানে আশীৰ্বাদ দিব যাওঁতে এখন শাৰী দিব লাগে আৰু বাকী এইখন হৈছে আপোনাৰ ভাত কাপোৰ বুলি কয় মানে যেতিয়া দৰা ছোৱালীক দিয়ে মানে আপোনাৰ গোটেই ঘৰৰ দায়িত্ব দিয়ে তেতিয়া এখন শাৰী আৰু দিয়ে আৰু এইখন অতিবাজ বুলি কয় নেকি ময়ো ভালকৈ ইমান নাজানো দেই তাৰমানে এইখন তাই মানে এবাৰেই পিন্ধিব সেইখনে বাবে কটন দিয়া হৈছে আৰু এখন এইখন মোৰ আৰু এখন জোনৰ মুখখন বাৰু আপোনালোকক মই দিনত ভালকৈ কেতিয়াবা দেখাম যে ৰাতি পোহৰটো ভালকৈ নাই অহা এইখন মোৰ মালে কিনিছোঁ মানে শাহুমালে আৰু তেনেকৈ খুচখুচীয়াকৈ আৰু অলপ শাৰী কিনা হ'ল
ভালকৈ ভিডিঅ'টো কৰিবই পৰা নাই, ছোৱালীয়ে কেমেৰাটো বাৰে বাৰে হেৰি কৰি দিছে, যিমানখিনি পাৰোঁ পাৰিছে আপোনালোকক দেখাইছোঁ। আৰু কচমেটিকখিনিও একেবাৰে একেলগতে পেকিং কৰি দিম, মানে আমি ভাবিছোঁ বস্তুখিনি ভৰাই থৈ দিওঁ, লাগিলে পিছত মানুহ কোনোবা আহিলে মিলিলে আমি দেখাই দিম, কিন্তু এনেকৈ মানে ঘৰ চাফা কৰোঁতে ধূলি চুলি পৰিব যিহেতু, সেইকাৰণে ট্ৰলি বেগটো যিহেতু লৈ থোৱা আছে ভাবিছোঁ তাতে ভৰাই থৈ দিওঁ, যেতিয়া ধৰক একে ঠাইতে বস্তুখিনি সোমাই থাকিব। তো সেইখিনিয়ে আজি কৰিছোঁ, আপোনালোকে চাই থাকক ভিডিঅ'টো। বজাৰ সমাৰ কৰি হৈ গ'ল, যিমানখিনি কৰিবলগা আছিলে আৰু অলপমান আছেগৈ। আৰু পিছদিনাখনে আমি ৰুমলৈ আহি আছোঁ, তাৰপৰা আহি দুদিনমান থাকি আকৌ যাম, মানে অলপমান কাম আছে কাৰণে আহিব লগা হ'ল। আৰু আহি থাকোঁতে নবৌৰো গাটো বৰ ভাল নাই, তাইৰ গাটো অকণ বেয়া কৰিছে, আৰু সময়ো হ'ল কাৰণে ভাবিলোঁ কেইটামান নিৰামিষ ভাতকে হোটেলত খাই ল'লোঁ। তো খাই মেলি আৰু ঘৰ যাওঁ, মানে ৰুম যাওঁ, আৰু বাকীখিনি আপোনালোকক নেক্সট ভিডিঅ'ত দেখাই থাকিম কি কৰোঁ কি নকৰোঁ। ভিডিঅ'টো আপোনালোকে যদি চাই ভাল পাইছে প্লিজ লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্রাইব কৰিব, তেন্তে চাই থাকক আমাৰ
নতুন নতুন আহিবলগীয়া ভিডিঅ'বোৰ যিবোৰ বিয়াৰ ৰিলেটেড হ'ব, দেন দেখা দেখক আৰু আশীৰ্বাদ কৰিব আৰু মৰম দিব। থেংকছ ফৰ ৱাটছিং।